নমস্কাৰ টাইম এটা দৰ্শকলৈ লৈ আহিছোঁ এক বিশেষ বাতৰি আজি পবিত্ৰ ঈদ উল ফিতৰ আৰু ঈদ উল ফিতৰ উপলক্ষে আজি নিয়ম নীতি মানি ঘৰতে সকলোৱে পালন কৰিছে ঈদ আৰু নিয়ম নীতি মানি বৰ্জন কৰা হৈছে সমূহীয়া নামাজ আৰু লাহৰি ঘাটতো একেই পৰিৱেশ দেখিবলৈ পোৱা গৈছে লাহৰি ঘাটতো সকলোৱে সমূহীয়া নামাজ আজি বৰ্জন কৰিছে আৰু ঘৰতে তেওঁলোকে ঈদ পালন কৰা পৰিলক্ষিত হৈছে আৰু নামাজো ঘৰতে পঢ়িছে সকলোৱে আৰু চৰকাৰ প্ৰশাসনৰ নীতি নিৰ্দেশনা মানি চলিছে সকলোৱে আৰু ইছলামধৰ্মী লোকে এইবাৰ ঈদৰ নামাজ ঘৰতে আদায় কৰিছে আৰু লখিমপুৰ টুকুৱাই ঈদৰ নামাজ আদায় কৰিলে ইছলাম ধৰ্মী লোকে বিশ্বৰ জটিল সময়ৰ বাবে ঘৰতে পালন কৰিছে ঈদ আৰু সকলোৱে ঘৰতে এতিয়া পালন কৰা পৰিলক্ষিত হৈছে সমূহীয়া নামাজ এইবাৰ বৰ্জন কৰিছে সকলোৱে আৰু ঘৰতেই সকলোৱে পবিত্ৰ ঈদ উল ফিতৰ আজি পালন কৰা পৰিলক্ষিত হৈছে লাহৰিঘাটৰ সংবাদদাতা ৱাছিমে দেখুৱাব লাহৰিঘাটত কেনেদৰে ঘৰতেই পালন কৰিছে ইছলাম ধৰ্মীৰ ঋতিমধ্য যে সমগ্ৰ দেশতে কৰোণা কৰিছে কৰোণাৰ ফলত কৰোণাৰ ফলত কৰোণাৰ ফলত সমগ্ৰ দেশতে এটা সন্তাসৰ সৃষ্টি কৰিছে আহ আজি আজি মুছলমান ধৰ্মাৱলম্বী লোকসকলৰ ঈদ সমাৰোহ ঈদ উদযাপন আজিৰ দিনটোত উদযাপন দিন হয় দেখা পাইছে যে এই কৰোণা আতংকৰ ফলত প্ৰশাসনে চৰকাৰে নিৰ্দেশনা জাৰি কৰিছে সামাজিক দূৰত্ব বজাই ৰাখিবৰ কাৰণে আৰু সোমীয়া নামাজ বৰ্জন সকলোকে সমীয়া নামাজ বৰ্জন কৰাৰ বাবে সকলোৱে আহ্বান জনাইছে তেওঁ কৈছে লাহৰগেট অঞ্চলতো ঈদগাহ মৈদানসমূহত ভিৰ কোনো ধৰণৰ নামাজুমীয়া নামাজ পৰিলক্ষিত নামাজ পা কোনো পৰিলক্ষিত হোৱা নাই যেনেধৰণে পূৰ্বে যেনেদৰে ঈদৰ সময়ত মুছল ধৰ্ম মুছলমান ধৰ্ম ধৰ্মাৱলম্বী লোকসকলে যেনেধৰণে সজাই পৰা পৰিলক্ষিত হৈছিল ঈদগাহ ঈদগাহসমূহ তেনেকৈ পৰিলক্ষিত হোৱা নাই এতিয়াও আমাৰ কোনো চাফা চাফা কৰা নাই আৰু সিহঁতে সামাজিক সামাজিক দূৰত্ব বজাই ৰখাৰ ফলত আৰু চৰকাৰী নিৰ্দেশনা মানি সিহঁতে ঘৰতে নামাজ পঢ়া পৰিলক্ষিত হৈছে আৰু যিহেতু মই আছোঁ উপস্থিত লাহৰিগাঁৱ লাহৰিগাঁৱৰ টেয়াঙুৰ ঈদগা মৈদানত আছোঁ ঈদগা মৈদানত আছোঁ উপস্থিত আছোঁ ঈদগাহ মৈদান সম্পূৰ্ণ দৃশ্য কেমেৰা পাৰ্চন সম্পূৰ্ণ উদ্দেশ্য দেখুৱাব যে এনে এনেদৰে ঈদগে যিহেতু এইটো ঈদগাহ মৈদান আঞ্চলিক ঈদগাহ মৈদান হয় এই এইটো আঞ্চলিক হাজাৰ হাজাৰ লোকৰ ঈদৰ সময়ত ঘমাগমা হৈ সমূহে নামাজ পৰে এতিয়া দেখা গৈছে কৰোণা আতংকৰ ফলত সমগ্ৰ সমগ্ৰ দেশতে সন্ত্ৰাসৰ সৃষ্টি কৰিছে কৰোণা কৰোণাত সন্ত্ৰাস সৃষ্টি কৰিছে আৰু দিনক দিনে কৰোণা বৃদ্ধি কৰোণাৰ আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে তাৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰে যিটো নিৰ্দেশনা জাৰি কৰিছিল সেই নিৰ্দেশনাই সিহঁতে সন্মান জনাই নিৰ্দেশনাকে মানি পেলাই সামাজিক দূৰত্বৰ যিটো কথা কৈছে আৰু যাতে এই প্ৰতিৰোধৰ বাবে এই কৰোণা যাতে প্ৰতিৰোধ হয় প্ৰতিৰোধৰ প্ৰতিৰোধৰ প্ৰতি লক্ষ্য ৰাখি সিহঁতে নামাজ পঢ়া নাই হোমুৰা নামাজ হোমুই যিটো নামাজ হয় জামাতি নামাজ হৈছিলে জামা জামা নামাতি বৰ্জন কৰিছে সকলো ঈদগাহ মৈদানৰ ঈদগা মৈদান ঈদগাহিতিয়ে এই নামাজ বৰ্জন কৰিছে আৰু জানিব পৰা গৈছে যে ভোৰাগাঁও ৰাজচক্ৰ আৰু লাহৰিগাঁড ৰাজচক্ৰই এই নিৰ্দ এই নিৰ্দেশনা নিৰ্দেশনা দিয়াৰ সমিতি সমিতিসমূহৰ লগত নিৰ্দেশনা সমিতিসমূহৰ লগত বুজাবুজি কৰি সমিতিসমূহৰ সমিতিসমূহৰ লোক লোকৰ লগত বুজাবুজি কৰি এই নিৰ্দ নিৰ্দেশনা কৰিছিলে নিৰ্ধাৰণ কৰাৰ পিছত দেখা গৈছে সকলোৱে এই লাহৰগাঁড অঞ্চলৰ যি লাহৰ গাঁড অঞ্চলৰ যি যিবিলাক ঈৰ্গা মৈদান আছে হোমেৰা নামাজৰ যিটো ঈদগা মৈদান আছে সকলোতে এক এক মানে নীৰৱ নীৰৱ হৈ আছে আৰু কোনো ধৰণৰ কোনো ধৰণৰ নামাজ নামাজ পঢ়া লাহাটৰ পৰিৱেশ দেখুৱালে আমাৰ সংবাদদাতা ৱাছিমে আৰু এনেদৰে সমূহীয়া নামাজ বৰ্জন কৰিছে সকলোৱে আৰু ঘৰতে তেওঁলোকে পবিত্ৰ ঈদ উল ফিতৰ পালন কৰা পৰিলক্ষিত হৈছে এইবাৰ আমি লখিমপুৰৰ পৰিৱেশ দেখুৱাব বিচাৰিছো লখিমপুৰৰ পৰিৱেশ দেখুৱাব হাছিনুৰ আলমে কেনেদৰে ঘৰতে নামাজ আদায় কৰিছে ইছলাম ধৰ্মাৱলম্বী লোকসকলে আজি পবিত্ৰ ঈদ উল ফিতৰ উৎসৱ লকডাউনৰ মাজতে বিশ্বৰ ইছলাম ধৰ্মাৱলম্বী লোকসকলে উলহ মালহেৰে নিজৰ ঘৰতে আৱদ্ধ হৈ থাকি পবিত্ৰ ঈদ উদযাপন কৰিছে ৰাজ্যজুৰি দেখিবলৈ পোৱা গৈছে যদিও লকডাউন আৰু কৰোণা মহামাৰীৰ ফলত ঈদৰ যি আনন্দ সেয়া মান পৰিছে যদিও যিসকল ইছলাম ধৰ্মাৱলম্বী লোক আছে তেওঁলোকে নিজৰ ঘৰতে ঈদৰ নামাজ আদায় কৰিছে ঠাই বিশেষে ঈদগাহ ময়দানত তিনিগৰাকী তিনি চাৰিগৰাকী লোকে নিয়ম মাফিক ঈদৰ নামাজ আদায় কৰিছে যদিও সমান্তৰালভাৱে কিন্তু সমগ্ৰ ৰাজ্যবাসীয়ে নিজৰ ঘৰতে ঈদৰ নামাজ আদায় কৰিছে ঈদ উল ফিতৰৰ নামাজ আদায় কৰিছে এই মুহূৰ্তত মই আছোঁ লখিমপুৰৰ যুৱনগৰত আৰু যুৱনগৰৰ এগৰাকী বিশেষ ব্যক্তিৰ ঘৰতো এনেধৰণে তেখেতসকলে ইতিমধ্যে ঈদৰ নামাজ আদায় কৰিছে আৰু আমি দেখুৱাই আছোঁ টাইমেটৰ দৰ্শকসকলক তেখেতসকলে পৰিয়ালৰ যিসকল সদস্য আছে তেওঁলোকে এনেধৰণে নিজৰ ঘৰতে ঈদৰ নামাজ আদায় কৰিছে লকডাউনৰ মাজতে তেওঁলোকে যি চৰকাৰী নীতি নিৰ্দেশনাক সম্পূৰ্ণৰূপে মানি চলি তেখেতসকলে নিজৰ ঘৰতে ঈদৰ নামাজ আদায় কৰিছে যিসকল লোক আছে তেখেতসকল সামুখীয়াভাৱে ঈদগাহত যেনেধৰণে ঐন বৰ্ষত ঈদৰ নামাজ আদায় কৰে তেনেধৰণে কিন্তু এইবাৰ ঈদৰ নামাজ আদায় কৰা আমি তেখেতসকলৰ সৈতে কথা পাতিবৰ কাৰণে চেষ্টা কৰিম এই মুহূৰ্তত মই আপোনাৰ ওচৰলৈ আহিছোঁ দেখিবলৈ পোৱা গৈছে যে বিগত বৰ্ষসমূহত ঈদৰ সামুখীয়া নামাজ অনুষ্ঠিত হয় এইবাৰ অলপ ব্যতিক্ৰম হৈছে লকডাউনৰ কাৰণে যি কৰোণা মহামাৰীৰ ফলত সাধাৰণ লোকসকলে ঘৰতে নামাজ আদায় কৰিছে এই মুহূৰ্তত আপোনালোকে কি ক'ব পোনপ্ৰথমে মই প্ৰথমতে সমূহ অসমবাসীৰ লগতে টাইম এচিয় সমূহ কৰ্মকৰ্তা লৈ ঈদ মোবাৰক জ্ঞাপন কৰিছোঁ আৰু এইটো যিটো নীতি নিৰ্দেশনা চৰকাৰৰ নীতি নিৰ্দেশনা আমি মানি আমাৰ ইয়াত প্ৰায় প্ৰত্যেক ঘৰতে দুজন তিনিজন মানুহৰ আমি নামাজ আদায় কৰিছোঁ যিহেতু আমি নামাজ এনেকৈ পঢ়িব লাগিব আৰু এইটো লকডাউন চলি আছে আৰু লকডাউনৰ নীতি নিয়মবিলাক আমি প্ৰত্যেকেই মানি চলি আছোঁ মই মই আপোনাৰ ওচৰলৈ আহিছোঁ এই সময়ছোৱাত আজি যিহেতু পবিত্ৰ ঈদ উল ফিতৰ উৎসৱ আপোনালোকে মহান আল্লাহৰ ওচৰত আজিৰ দিনটোত আপোনালোকে কি আশা কৰিব বা আল্লাহৰ ওচৰত কি দোৱা কৰিব হয় সৰ্বপ্ৰথমে মই সকলোকে ঈদৰ শুভেচ্ছা জনাইছোঁ আৰু মহান আল্লাহৰ ওচৰত আমি প্ৰাৰ্থনা কৰি আছোঁ যাতে আল্লাই এই ক্ৰাইচিছৰ সময়ত কৰোণাৰ সময়ত বিশেষ ধৰণৰ ৰসমত বৰ্ষণ কৰক আৰু পৃথিৱীৰ বুকুৰ পৰা যাতে কৰোণাক উঠাই লৈ যায় এয়ে আমাৰ প্ৰধান দুৱা তাৰ লগতে আমি প্ৰত্যেক ঘৰে ঘৰে আমি নামাজ আদায় কৰিছোঁ আৰু আহ্বান জনাইছিলোঁ আমি যে প্ৰত্যেকেই ছ'চিয়েল ডিষ্টেঞ্চ মেইনটেইন কৰি আৰু চৰকাৰৰ নিয়ম নিৰ্দেশনা মানি নিজৰ ঘৰতে ঈদৰ নামাজ পবিত্ৰ নামাজ আদায় কৰিবলৈ আৰু দেখা গৈছে আমি প্ৰত্যেক অঞ্চলতে আমি সেই নিৰ্দেশনা পালন কৰিছোঁ আৰু সমূহীয়া ঈদৰ নামান নামাজ এইবাৰ বৰ্জন কৰি আমি চৰকাৰৰ নীতি নিৰ্দেশনাক আমি সন্মান জনাইছোঁ ধন্য মই ধন্যবাদ জনাইছোঁ এনেধৰণে আচলতে এইসকল লোকে যি চ চৰকাৰৰ নীতি নিৰ্দেশনাক সন্মান জনাই ঘৰতে তেখেতসকলে ঈদৰ নামাজ আদায় কৰিছে যেনেধৰণে যোৱা বছৰসমূহত দেখিবলৈ পোৱা গৈছিল যে ৰাজহুৱাভাৱে ঈদগাহ ময়দানত ঈদৰ সামুখীয়া নামাজ অনুষ্ঠিত হয় কিন্তু ইয়াৰ বিপৰীতে এইবাৰ দেখিবলৈ পোৱা গৈছে এওঁলোকে ঘৰতে নিজৰ ঘৰতে পৰিয়ালৰ লোকসকলে ঈদৰ নামাজ আদায় কৰি আল্লাহৰ ওচৰত দোৱা কৰিছে যাতে কৰোণা মহামাৰীৰ পৰা আল্লাই এই সংকটৰ পৰা পৃথিৱীবাসীক ৰাজ্যবাসীক এই মহামাৰীৰ পৰা মুক্ত কৰে তাৰ কাৰণে সকলোৱে তেখেতসকলে আল্লাহৰ ওচৰত দুৱা কৰিছে আৰু এয়া পৰিৱেশ দেখুৱালে লখিমপুৰ আৰু লাহৰিঘাটৰ আমি পৰিৱেশ দেখুৱালোঁ এনেদৰেই দেখিবলৈ পোৱা গৈছে ইছলাম ধৰ্মী লোকসকলে পালন কৰিছে পবিত্ৰ ঈদ উল ফিতৰ